নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 15 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে এই চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিব এইবাৰ অসমত খেলা নহয় মেলা হবে এই কথা উল্লেখ কৰিছে বিজেপিৰ সভাপতি RanjitKumarDas দাসে যিমানে নিৰ্বাচন চমুচাপি আহিছে হিমানেই নানান ধৰণৰ শব্দ ব্যৱহাৰ কৰা দেখিবলৈ পোৱা গৈছে অসমৰ নানান ধৰণৰ নেতা কৰ্মীসকলৰ মাজত আৰু মমতা বেনাৰ্জীয়ে পশ্চিম বংগ বিধানসভা নিৰ্বাচনৰ প্ৰচাৰত খেলা হবে বুলি মন্তব্য কৰিছিল আৰু এই মন্তব্য সামাজিক মাধ্যমত ব্যাপক চৰ্চা লাভ কৰিছিল আৰু ইপিনে সোমবাৰে পাটাৰকুছি সমষ্টিত অসম প্ৰদেশ বিজেপিৰ সভাপতি RanjitKumarDas দাসে এবাৰ খেলা নহয় মেলা হবে বুলি এই মন্তব্য প্ৰদান কৰিছে RanjitKumarDas দাসে লগতে কংগ্ৰেছকো সমালোচনাৰ পৰা বাহিৰত ৰখা নাই RanjitKumarDas দাসে কৈছে কংগ্ৰেছে খেলি থাকোতেই যাব আমি ৰাইজৰ আশীৰ্বাদত বিজয় উৎসৱ পাতিম আমি অসমৰ প্ৰতি ঘৰ মানুহৰ ঘৰে ঘৰে নহয় প্ৰতিজন মানুহৰ হৃদয়ত সোমাই আছো ভাৰতীয় জনতা পাৰ্টিক বাধা দিব পৰা ক্ষমতা বদৰুদ্দিন আজমল আৰু কংগ্ৰেছৰ এতিয়া নাই এটা সময়ত কংগ্ৰেছে হো ইজ বদৰুদ্দিন কৈ এতিয়া বদৰুদ্দিনে তেওঁলোকৰ প্ৰধান পাৰ্টনাৰ বুলি কটাক্ষ কৰিছে বিজেপিৰ সভাপতি RanjitKumarDas দাসে আজি অসমত নিৰ্বাচনী সভাত অংশ লৈ জেপি নাড্ডাই কি ক'লে অসমত নিৰ্বাচনী সভাত অংশ লৈ জেপি নাড্ডাই কেইবাটাও গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে আজি ঢকুৱা চতিয়াত উপস্থিত হৈছে বিজেপিৰ অধ্যক্ষ জেপি নাড্ডা দলৰ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰে নাড্ডাই উল্লেখ্য যে ঢকুৱাখানাত নৱকুমাৰ দলে হৈ আৰু লগতে তাৰ পাছতে চতিয়াত পদ্ম হাজৰিকাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই বিজেপিৰ অধ্যক্ষ গৰাকীয়ে উক্ত সভাত উপস্থিত থাকে জিতেন্দ্ৰ সিং সাংসদ দিলীপ শইকীয়াকে ধৰি বহুতো বিজেপি কৰ্মকৰ্তা আৰু জেপি নাড্ডাই এই সভাতে কয় 60 বছৰীয়া কংগ্ৰেছৰ শাসন আৰু সোণোৱালৰ 60 মাহৰ শাসন তুলনা কৰক আৰু 15টা ৰাষ্ট্ৰীয় পদ নিৰ্মাণ কৰিলে মাত্ৰ 60 মাহতে এই কথা উল্লেখ কৰিছে আৰু বিকাশৰ নামেই হৈছে বিজেপি অসমত এতিয়ালৈকে দিয়া হৈছে 6খন মেডিকেল কলেজ বানপানীৰ পৰা বচাবলৈ 4 গুণ অধিক ধন দিছে আমাৰ চৰকাৰে কিন্তু এতিয়ালৈকে এই বানপানীৰ সমস্যা স্থায়ীভাৱে সমাধান কোনো চৰকাৰে কৰিব পৰা নাই অসমখন বানমুক্ত হ'ব আৰু লগতে স্যাটেলাইট সাৰ্ভে সম্পূৰ্ণ হৈছে ইতিমধ্যে কিন্তু অসমখন বানমুক্ত হ'বলৈ হলে অসমখনত স্থায়ীভাৱে সমাধান কৰিব লাগিব আৰু বানপানী সমস্যাক এটা ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ পাছতহে ইয়াৰ সমস্যা বৃদ্ধি পাব আৰু সমগ্ৰ ভাৰতবৰ্ষৰ মানুহে জানিব পাৰিব তেতিয়াহে ইয়াৰ স্থায়ী সমস্যা সমাধান হ'ব কিন্তু এতিয়ালৈকে কিয় ভাৰত চৰকাৰে এই বানপানীৰ সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে কিয় স্বীকৃতি প্ৰদান নকৰিলে ইয়াই হৈছে বৰ্তমান সময়ৰ এটা ডাঙৰ প্ৰশ্ন আৰু আজি জেপি নাড্ডাই কৈছে বড়ো উগ্ৰপন্থীৰ সমস্যা সমাধান হৈছে আৰু 1500 কোটি টকা তেওঁলোকৰ উন্নয়নৰ বাবে দিয়া হৈছে আৰু এইবাৰ বাজেটত 53000 কোটি টকা অসমৰ উন্নয়নৰ বাবে ধৰা হৈছে অসমৰ অস্তিত্ব সংস্কৃতি ৰক্ষাৰ বাবে বিজেপিয়ে কাম কৰি আছে 3 তালাকৰ বিৰুদ্ধে আইন আনি হিয়া বন্ধ কৰিলে বিজেপিয়ে বুলি উল্লেখ কৰিছে ৰাইজে বুজিব কোনে চৰকাৰ বনাইছে আৰু কোনে কিমানখিনি অসমত কাম কৰি আছে আৰু অসমীয়াৰ স্বাৰ্থ ৰক্ষাৰ বাবে কোনটো ৰাজনৈতিক দলে কিমানখিনি কাম কৰিছে এবাৰ কংগ্ৰেছৰ 5টা গ্যাৰান্টিৰ প্ৰসংগত জেপি নাড্ডাই কৰে এটা ডাঙৰ মন্তব্য তেওঁ কয় কংগ্ৰেছৰ 5টা গ্যাৰান্টিৰ ভিতৰত এটাই গ্যাৰান্টি সেয়া হ'ল দুৰ্নীতি কংগ্ৰেছৰ মিছন হ'ল কমিছন আৰু বিশ্বনাথত শীঘ্ৰে মেডিকেল কলেজ নিৰ্মাণ কৰা হ'ব বুলি উল্লেখ কৰাৰ লগতে পদ্ম হাজৰিকা কেৱল নেতা নহয় সমাজ সংস্কাৰক বুলি উল্লেখ কৰিছে এটা প্ৰশ্ন উঠিছে যে যিটো দলে অসমত যিমানে সভা সমিতি পাতে তেওঁলোকে বিভিন্ন ধৰণৰ ভাল কাম কৰা বুলি তেওঁলোকে নিৰ্বাচনৰ সন্মুখত নানান ধৰণৰ ভাষণ আগবঢ়ায় ইয়াৰ নতুন কথা নহয় আগৰ পৰা এই নীতি চলি আছে ৰাহুল গান্ধীয়ে মহাত্মা গান্ধীৰ নহয় জিন্নাৰ পথতহে আগবাঢ়িছে এবাৰ মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে এই কথা উল্লেখ কৰে নাহৰকটীয়াত উপস্থিত মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান তেওঁ ৰাহুল গান্ধীক সমালোচনা কৰি নাহৰকটীয়াত কয় ৰাহুল গান্ধীয়ে মহাত্মা গান্ধীৰ পথত আগবঢ়া নাই তেওঁ আগবাঢ়িছে জিন্নাৰ পথত অসমৰ ৰাইজ তথা দেশবাসীয়ে জিন্নাৰ পথ গ্ৰহণ নকৰে লগতে তেওঁ ৰাহুল গান্ধীক কয় এফালে ৰাহুলজীয়ে সাগৰত জপিয়াই আনফালে প্ৰিয়ংকা গান্ধীয়ে চাহ বাগিচাত চাহপাত তুলিছে অবতৰত তেও চাহপাত তুলিছে ইয়া আপুনি ফিল্মৰ শুটিংৰ বাবে কৰিছিল নেকি এইদৰে নাহৰকটীয়াত কংগ্ৰেছক সমালোচনা কৰিছে
জম্মু কাশ্মীৰৰ সোপিয়ানত সন্ত্ৰাসবাদীৰ সৈতে আৰক্ষীৰ সংঘৰ্ষ আৰু তাৰ সেই সংঘৰ্ষতে নিহত হৈছে 2 সন্ত্ৰাসবাদী জম্মু কাশ্মীৰৰ সোপিয়ানত সন্ত্ৰাসবাদীৰ সৈতে আৰক্ষীৰ সংঘৰ্ষ হোৱাৰ ফলতে 2জন সন্ত্ৰাসবাদী মৃত্যু হৈছে সংঘৰ্ষত JEMৰ কামাণ্ডাৰ সজাত আফগানীৰ মৃত্যু হয় সংঘৰ্ষত 2জন সন্ত্ৰাসবাদী নিহত হয় সন্ত্ৰাসবাদী 2জনৰ পৰা আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ নিৰ্মিত ৰাইফলৰ M4 কাৰ্বাইন আৰু লগতে AK-47 ৰাইফল উদ্ধাৰ কৰা হৈছে দেশত কৰোনাৰ সংক্ৰমণ বৃদ্ধি সন্দৰ্ভত কি ক'লে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে দেশত শেহতীয়াকৈ কৰোনাৰ সংক্ৰমণ বৃদ্ধি সন্দৰ্ভত উদ্বেগ প্ৰকাশ কৰে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে প্ৰাক্তন কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে জনসাধাৰণক কৰোনাৰ বিষয়ে সাৱধান হ'বলৈ আহ্বান জনায় ৰাহুলে লগতে কয় যে কৰোনাৰ সংক্ৰমণ এতিয়াও দেশৰ জনসাধাৰণৰ বাবে এক ডাঙৰ ভাবুকি আৰু যে আজি এই সন্দৰ্ভত ৰাহুল গান্ধীয়ে টুইট কৰিছে আৰু ইয়া দেখুৱাইছো আপোনালোকক ৰাহুল গান্ধীয়ে কি টুইট কৰিছে আৰু কি কথা উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে জনসাধাৰণক সাৱধানতা লোৱাৰ লগতে মাস্ক ব্যৱহাৰ কৰিবলৈ আৰু কোভিড নিয়মবোৰ পালন কৰিবলৈ আহ্বান জনায় ৰাহুল গান্ধীয়ে লগতে কোভিড পৰিস্থিতি সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰক প্ৰশ্ন কৰি আহিছে একে সময়তে তেওঁ সপ্তাহৰ ভিতৰত কৰোনাৰ সংক্ৰমণ সন্দৰ্ভত ৰাহুল গান্ধীয়ে এটি গ্ৰাফ টুইটত সংলগ্ন কৰে এই গ্ৰাফ অনুসৰি যোৱা সপ্তাহত ভাইৰাছ সংক্ৰমণ অধিক দেখা গৈছে অসমৰ বাহিৰে 4খন ৰাজ্যত বিধানসভা নিৰ্বাচনত পৰাস্ত হ'ব বিজেপি আৰু এই কথা উল্লেখ কৰিছে শাৰদ পাৱাৰে আৰু বিজেপিয়ে দেশত অনুষ্ঠিত হ'বলগীয়া 5খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনত অসমৰ বাহিৰে বাকি 4খন ৰাজ্যত বিধানসভা নিৰ্বাচনত পৰাজয় হ'ব আৰু দেওবাৰে এই সন্দৰ্ভত মন্তব্য প্ৰদান কৰিছে সভাপতি শাৰদ পাৱাৰে লগতে তেওঁ কয় 5খন ৰাজ্যত নিৰ্বাচনে দেশক এক নতুন দিশ প্ৰদান কৰিব আৰু মহাৰাষ্ট্ৰৰ পুনে জিলাৰ বাৰামতী চহৰত সাংবাদিকৰ সৈতে কথা পাতি পাৱাৰে পশ্চিমবংগৰ নিৰ্বাচনীত ৰাজ্যখনত ক্ষমতাৰ ভুল ব্যৱহাৰ কৰাৰ বাবে অভিযোগ উত্থাপন কৰাৰ লগতে কেন্দ্ৰীয় চৰকাৰক সমালোচনা কৰিছে তেওঁ দেশৰ পশ্চিমবংগ কেৰালা তামিলনাডু অসম আৰু কেন্দ্ৰীয় শাসিত অঞ্চল পুডুচেৰী বিধানসভা নিৰ্বাচনত এবাৰ মাৰ্চ এপ্ৰিলত অনুষ্ঠিত হ'ব আৰু অসমত 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব ভোট গ্ৰহণ আৰু 27 মাৰ্চত প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ অনুষ্ঠিত হ'ব ইফালে ভোট গণনা অনুষ্ঠিত হ'ব 2 মেত নিৰ্বাচন আহি পোৱাৰ লগে লগে ৰাজনৈতিক নেতাবোৰৰ মুখত নতুন শব্দ বিচাৰি আমি দেখিবলৈ পাওঁ বিজেপি দল থাইলেণ্ড মাগুৰ সময় থাকোতেই পুখুৰীৰ পৰা দলিয়াই পেলাব লাগিব কংগ্ৰেছৰ 5 গ্যাৰান্টি লৈ এবাৰ মামৰাত প্ৰদ্যুৎ বৰদলৈয়ে এই কথা উল্লেখ কৰিছে আৰু কংগ্ৰেছৰ 5টা গ্যাৰান্টি লৈ মামৰাত প্ৰচাৰ চলোৱা প্ৰদ্যুৎ বৰদলৈয়ে বিজেপি দলক থাইলেণ্ড মাগুৰৰ লগত তুলনা কৰে আজি বিজেপি প্ৰাৰ্থী যোগেন মোহনৰ হৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়তে সমষ্টিটোত কংগ্ৰেছ দলৰ হৈ কেইবাখনো প্ৰচাৰ সভাত অংশ লৈছে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে আৰু কংগ্ৰেছৰ 5টা গ্যাৰান্টিক লৈ এবাৰ মামৰাত প্ৰচাৰ চলোৱা প্ৰদ্যুৎ বৰদলৈয়ে নতুন শব্দ ব্যৱহাৰ কৰি বিজেপি দলক থাইলেণ্ড মাগুৰৰ লগত তুলনা কৰি কয় সময় থাকোতে দলিয়াই দিব নোৱাৰিলে থাইলেণ্ড মাগুৰে অসমৰ 7ম পুৰুষীয়া কৃষ্টি সংস্কৃতি সৰু বৰ জাতি জনগোষ্ঠীৰ মাজত থকা সম্ভৱ সম্প্ৰীতি গিলি নিশেষ কৰিব আৰু থাইলেণ্ড মাগুৰে যিদৰে পুখুৰীৰ থলুৱা মাছ খাই বৃহৎ আকাৰ লয় সেইদৰে বিজেপিয়েও অসমৰ সৰু জাতি জনগোষ্ঠীবোৰ গিলি হিন্দুত্বৰ নামত অসমখন নিশেষ কৰিব অসমৰ যি 7ম পুৰুষীয়া ঐক্য সম্প্ৰীতি সেয়া ভাগ কৰি অসমখন নিজৰ হাতত ৰাখিব বিচাৰিছে প্ৰদ্যুৎ বৰদলৈয়ে নানান ধৰণৰ উদাহৰণ দি এবাৰ বুজাইছে বিজেপিয়ে কিমান সাম্প্ৰদায়িক মন্তব্য আৰু সাম্প্ৰদায়িক কাম কৰে চাউলুং চুকাফা শংকৰ মাধৱ আজান পীৰে গঢ়ি যোৱা সম্প্ৰীতিৰ এনাৰজৰি নিশেষ কৰি বিজেপিয়ে হিন্দুত্বৰ নামত অপসংস্কৃতি আমদানি কৰিছে আৰু গতিকে সময় থাকোতে থাইলেণ্ড মাগুৰ ৰূপী বিজেপিক দলিয়াই অসমখনক সুৰক্ষিত কৰিব লাগিব বুলি এইবাৰ প্ৰদ্যুৎ বৰদলৈয়ে উল্লেখ কৰিছে আৰু এবাৰ কংগ্ৰেছৰ 5 গ্যাৰান্টি লৈ এবাৰ প্ৰচাৰ অভিযান চলোৱাৰ কংগ্ৰেছ সাংসদজনে কয় কংগ্ৰেছ শাসনলৈ আহিলেই অসমত কাহ বলবৎ কৰিবলৈ দিয়া নহব বিজেপিয়ে 25 লাখ নিবনুৱা নিযুক্তি দিম বুলি কৈ 5 বছৰত 50,000 নিযুক্তি দিব নোৱাৰিলে কিন্তু কংগ্ৰেছ শাসনলৈ আহিলে 5 লাখ নিবনুৱাক নিযুক্তি প্ৰদান কৰিব বুলি 5টা গ্যাৰান্টিৰ ভিতৰত এটো হৈছে অন্যতম গ্যাৰান্টি তাৰ পাছত এবাৰ বিল প্ৰতিটো পৰিয়ালকে 200 ইউনিটকৈ ৰেহাই দিয়া হ'ব বুলি উল্লেখ কৰিছে কংগ্ৰেছৰ ফালৰ পৰা
যদি পুনৰবাৰ 2021 চনত কংগ্ৰেছ ক্ষমতালৈ আহে চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধিৰ নামত বিজেপিয়ে এবাৰ ভেকু ভাওনা কৰি মালিক পক্ষৰে হাতত মিলোৱাৰ অভিযোগ কৰি প্ৰদ্যুৎ বৰদলৈয়ে কংগ্ৰেছ শাসনলৈ আহিলে শ্ৰমিকৰ মজুৰি 365 টকালৈ বৃদ্ধি কৰাৰ প্ৰতিশ্ৰুতি দিয়ে বিনামূলীয়াকৈ চাউল প্ৰদান কৰি আন সামগ্ৰীৰ অভাৱনীয় মূল্য বৃদ্ধি ৰোধ কৰাত ব্যৰ্থ চৰকাৰখনে নিৰ্বাচনৰ সময়ত অৰুণোদয় আঁচনিৰ নামত 830 টকা প্ৰদান কৰি মহিলাসকলক প্ৰতাৰণা কৰাৰ অভিযোগ কৰে প্ৰদ্যুৎ বৰদলৈয়ে আৰু লগতে কংগ্ৰেছৰ উত্থানত শংকিত হৈ বিজেপিৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীকে ধৰি ৰাষ্ট্ৰীয় নেতৃত্ব নিতৌ অসমলৈ অহা বুলি উল্লেখ কৰি প্ৰদ্যুৎ বৰদলৈয়ে কয় এইবাৰ দিছপুৰত কংগ্ৰেছৰ চৰকাৰ হোৱাটো নিশ্চিত নাম নোলোৱাকৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হোৱাৰ অভিলাষৰ বাবে পিতৃ সম তৰুণ গগৈক পিছফালৰ পৰা চুৰি মৰা বুলি উল্লেখ কৰি কংগ্ৰেছৰ জ্যেষ্ঠ নেতাজনে এইবাৰ কয় যে সেইজন মানুহৰ বাবে কংগ্ৰেছ বদনাম হৈছিলে এতিয়া নিজকে ধোৱা তুলসীৰ পাত খজালেও নিজৰ অভিলাষ পূৰণ কৰিবৰ বাবে খোৱা কামোৰা আৰম্ভ কৰি দিছে আৰু সেইবাবে বিজেপি দলে এইবাৰ নিৰ্বাচনৰ পূৰ্বেই মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব পৰা নাই বুলি এইবাৰ প্ৰদ্যুৎ বৰদলৈয়ে এই ডাঙৰ ঘোষণা কৰিছে বিজেপিৰ বিৰুদ্ধে